हेलो फ्रेन्ड्स म पर्मे आप टेक्निकल परमे को स्वागत तो फ्रेन्ड राख्नु पोस्टाल पुणी थरे आसिला एक बहुत बड नियुक्ति एउटा दुई हजार तिन सय

পাইপারবে কোনসি পরীক্ষা হব না নাই এবং মাগনা না এবং আপনা আবেদন করি পারব তো দেখুন যে এর নিযুক্তি পাই চন্তি বা এখন আবেদন কেমিতি আবেদন করে লাস্ট ডেট কোয়ালিফিকেশন কোন কিন্তু সিলেকশন কেমিতি করা

তো দেখন্তুহাৰ অৰ্গানাইজেচন নাম ৰ আপোনাৰ ওড়িশা চাৰ্কিল ডিপাৰ্টমেণ্ট পোষ্ট অফিচ তৰফৰ আপোনাৰ অৰ্গানাইজেচন নাম ৰখ মানে আবেদন কৰি পাৰিব হু কেন এপ্লাই ত' দেখোন ইয়াক আমাৰ সমস্ত জিলাৰ পিলা মানে ইয়াক আবেদন কৰি পাৰিবি আৰু চাহিলে ইয়াক বহুত মেল এণ্ড ফিমেল ইয়াক আবেদন কৰি পাৰিবি উভয় পুৰুষ আৰু মহিলা ইয়াক আবেদন কৰি পাৰিবি

পোষ্ট পাই আপোনালোকৰ ভেকেন্সী ৰচি দেখন্তু কেঁ পদবীৰে কেতিয়া পোষ্ট ভেকেন্সি ৰো এপ্লাই কৰিবটেইলছ কবি ভিডিঅ'টো শেষ যায় দেখন্তু তাৰপৰা দেখন্তু কাফিকেন্স শিক্ষাগত যোগ্যত কণ ৰো দেখোন এতিয়া আপোনালোকৰ কোৱালিফিকেঞ্চ শিক্ষাগত যোগ্যত ৰ আপোনালোকৰ দ কাণ্ডিডেট মষ্ট হেভ পাষ্ট

এবং এমএমএস ড্রাইভর পদবীরা উনিশ হাজার নশ রু হাজার দুইশ টঙ্কা পর্যন্ত মাছক দরম পাইপারে এবং স্কিল আর্টিস পদবীনে উনিশ হাজার নশ রু হাজার

অল এজুকেশ চাৰ্টিকেট এইবোৰ মাৰ্কচিট এতিয়া আপোনালোক লাগিব টেন্থৰ চাৰ্টিফিকেট মাৰ্কচিট লাগিব প্লছ টুৰ চাৰ্টিফিকেট এইবাৰ মাৰ্কচিট এতিয়া আপোনালোকৰ লাগিব যদি সেই আপোনালোকৰ পাখে প্লিৰ চাৰ্টিফিকেট মাৰ্কচিট অঁ বোলে আপোনাৰ ডকুমেণ্ট ভেৰিফিকেচন সময়তে আপোনাৰ দি পাৰিবি কাষ্ট চাৰ্টিকেট আপোনালোকৰ লাগিব আৰু ৰেচেন্স চাৰ্টিফিকেট এতিয়া আপোনালোকৰ লাগিব তুমি ডকুমেণ্ট আপোনালোকৰ ভেৰিফিকেচন সময় হি আপোনালোকৰ লাগিব

এম টি এছ পোষ্টাল আছাণ্ট ছাণ্ট পদবীক আবেদন কৰিবলাইন মাধ্যমতে ইয়াক আপোনাক আবেদন কৰিবক পাৰিব নিজ মোবাইল আপোনাৰ অনলাইন আবেদন কৰি পাৰিব দেখন্তু যে স্কিল আৰ্টান তাৰপৰা দেখন্তু ষ্টাম্পাৰ্ড ড্ৰাইভৰ এম এম এছ ড্ৰাইভাৰ পদবীক আবেদন কৰিব দেখোন ইয়াক আপোনাক অফলাইন মাধ্যমতে ইয়াক আপোনাক আবেদন কৰিবক পাৰিব স্পীড পোষ্ট কিজিষ্টৰ পোষ্ট মাধ্যমেৰে আপ্লিকেশ্যন ফৰ্ম ফিলপ কৰি পঠাইবোৰ পাৰিব তো দেখোন আপোনাৰ কেমি আবেদন কৰি পাৰিবি

রু দেখুন অধিকা পোস্ট ভ্যাকে দুই হাজার তিনশো প্লস এর আপনার পোস্ট ভ্যাকে আমা আমার ওড়াশা সার্কেল তো এ দেখানু ইয়ে পোস্টম্যান এবং মল্টিটাস ষাফে এতে আপনার ভ্যাকে নিজ পাখ এরিয়ার পোস্ট অফিসে আপনার নিযুক্ত পাইপারোষ্টিং পাৰিবি আৰু এম এম এছ ড্ৰাইভাৰ পদবীক আবেদন কৰিব আপোনালোকৰ সেই অফিচিয়েল নেচন আপোনাৰ দেখি পাৰ্থে দেখোন এতিয়া আপোনালোকৰ ডিপাৰ্টমেণ্ট অফ পোষ্ট দেখোন এতিয়া আপোনালোকৰ ওড়িশা চাৰ্কিলাক ইয়াৰ আপোনালোকৰ ভাকেন্সি ৰ এম এম এছ ড্ৰাইভাৰ পৰা আপোনালোকৰ ভাকেন্সি ৰ সাত পোষ্ট ভাকেন্সি ৰখাক আপোনাক অফলাইন মাধ্যমেৰে ইয়াক আপোনাক আবেদন কৰিবক পাৰিব যে কেৱল দশম পাছ কৰিলে ইয়াক আপোনাৰ আবেদন কৰি পাৰিবি দেখন্তু এই আপোনাৰ মেক্সিমাম আপোনালোক দেখোন ছাপন বৰষুণ আপোনালোকৰ ৰচিছে অথৰ বৰ্ষপন বছ মধ্য হেও ইয়াক আবেদন কৰি পাৰিব কোনো আপ্লিকেশ্যন ফিজ লাগিব নাই দেখোন তলৰে আপোনাৰ সেই আপ্লিকেশ্যন ফৰ্ম আপোনাৰ মিজিব দেখোন এই আপ্লিকেশ্যন ফৰ্ম টি ভালে ফিলপ কৰিব পাৰিব আপোনালোকৰ নাম লিখিব ডেট অফ বাৰ্থ লিখিব তাপু এজুকেচন কোৱাফিকেশ্যন ডিটেইলছ আপোনাৰ সব লিখিব পাৰিব দেখোন এই আপ্লিকেশ্যন ফৰ্ম টি ভাল চাই ফিলপ কৰি দেখোন এইয়া আপোনাক আৱেদন কৰিবক পাৰিব তো দেখোন কেও আড্ৰেছ আপোনাক পঠাইক পাৰিব তো দেখোন এই এড্ৰেছ আপোনাৰ দেখি পাৰিব দেখোন এই আড্ৰেছ আপোনাক পঠাইক অফিচ অফ দ চিফ পোষ্টমাষ্টৰ জেনেৰেল ওড়িশা চাৰ্কিল ভূৱনেশ্বৰ সাত পাঁচ এক শূন্য শূন্য এক এই আড্ৰেছ দেখোন এক মে দুই হাজাৰ তেইছ এক পাঁচ দুই হাজাৰ তেইছ ইয়াক আপোনালোক আবেদন কৰিব পাৰিব ৰেজিষ্টৰ পোষ্ট কিমা স্ক্ৰিপ্ট সাহে দেখোন সেই আপ্লিকেশ্যন ফৰ্ম ফিল অপ কৰি ইয়াক আপোনাক আৱেদন কৰিবক উনৈছ হাজাৰ নশ টকাৰ তেষি হাজাৰ দুইশ টকা পৰ্যন্ত এতিয়া আপোনাৰ মাছক আপোনাৰ দৰম হৈছে পাইপারে তার পদবীকে আবেদন করা দেখুন এখন সে অফিসার নর্সন দেখানু এ

আপোনাৰ সেই আপ্লিকেশ্যন ফৰ্ম দেখি পাৰিব এই আপ্লিকেশ্যন ফৰ্মটো বেলেগ চাই ফিলপ কৰি আৱেদন কৰি পাৰিবি তো কেতি আপোনাৰ ফিলপ কৰি পাৰিব গোটেই ৰিচেণ্ট পাৰপৰ চাইজ কলৰ ফটো আপোনাৰ এটাচ কৰিব পাৰিব তাৰপৰা আপোনাৰ মানে যি পোষ্ট আবেদন কৰিব পোষ্টৰ নেম লিখিবি আপোনালোকৰ নাম লিখিব কেপিটাল লেটৰ তাৰপৰা দেখু কেও কাষ্ট যিহেতু আপোনাৰ লিখিব পাৰিব আপোনাৰ আপ্লিকেশ্যন ফিজ পেমেণ্ট ডিটেইলছ দাবু পাৰিব তাপরে দেখুন এতে আপনার বাপাঙ্ক নাম আপনার মানে লিখবে তাপরে দেখুন আড্রেস দেওয়া ন্যাশনালিটি রিলিজিয়াশনাটি আপনার লিখে পড়বে ডেট অফ বার্থ লেখি এজ লিখবে ইয়র মন্থ ডেজ লিখে তাপরে দেখুন এটি আপনার এজুকেশন ক্লাফিক আপনার লিখে পড়ব টেন্থর প্লস টু র্লস থ্রি রেখে তাপরে দেখুন এতে আপনার স্থল আসলে

পারে তো ধন্যবাদ নমস্কার জয় জগন্নাথ